আজি বাজিয়াগাঁও ব্লক কংগ্রেসৰ আমাৰ ফুটাৰগাঁও জিপি তাৰপিছত উদবাৰী জিপি তাৰপিছত কোনোৱামাৰী সোণাৰীবালী আমাৰ চামগুৰি জিপি কোনো আমাৰ বাজিয়াগাঁও অন্তৰ্গত যিমান আমাৰ জিপি আছে তাৰ আধা আধি আমি আজি কৰিছোঁ আৰু আমাৰ বিপুল সঁহাৰি আছে কংগ্ৰেছৰ প্ৰতি আৰু আমি ইয়াত কংগ্ৰেছ জিকিছোঁ আৰু প্ৰত্যেকটো সভাত আমাক ইমান পজিটিভ ভাইভ দি আছে চবে আমি ইয়াত জিকিছোঁ এইটো একো প্ৰশ্ন নুঠে যে আমি ইয়াত হাৰিছোঁ ইয়াত প্ৰকৃতভাৱে চামগুৰি জিকিছে হয় এইটো চামগুৰিবাসী ৰাইজে এইটো ডিচাইড কৰিব এইটো মই কোনো নহয় ডিচাইড কৰিবলৈ চামগুৰিবাসী ৰাইজৰ ওপৰত মই এইটো দিছোঁ কি ক'লে মই নহয় এইটো ৰাইজ আত্মবিশ্বাসী কিয় মই তানজিল হোছেইন পাৰ্চনেলি কোনো নহয় ৰাইজ মোৰ কাৰণে চব হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ